Students, check the question. Divide ₹1,290 among 8 men, 6 women, and 10 children, such that a woman gets 3 by 2 portion of a child, and a man gets twice that of a woman. What is the share of each man, woman, and child? ইয়াত কৈছে যে 8জন পুৰুষ আছিলে, 6গৰাকী মহিলা আছিলে, 10টা শিশু আছিল, আৰু তেওঁলোকৰ মাজত যিখিনি টকাৰ ভাগ বতৰা সেইটো কেনেকুৱা হৈছিলে যে এগৰাকী লেডিয়ে one lady will get 3/2 portion of a child. এগৰাকী মহিলাই কিমান পাব? এগৰাকী শিশুৱে যিমান টকা পায়, ধৰি লৈছোঁ 100 টকা পায়. Suppose a child earned ₹100, then what will be the earning of lady? It is 3/2 into 100. হ'ল, যদি এজনে 100 টকা পুৰুষ নহয়, শিশুজনে যদি 100 টকা পায়, তেতিয়াহ'লে মহিলাগৰাকীৰ আৰ্নিং কিমান হ'ব? 3/2 into 100. এণ্ড ডেট অফ, আৰু সেই বস্তুটোৱে মানে সিমানেই আৰ্নিংটোৱে পুৰুষ এজনে কি পাব? মহিলাৰ দুগুণ পাব. আৰু সেইটো যদি আমি কম্পেয়াৰ কৰিবলৈ হয়, 2 lady is equal to 1 man or 1 gentleman. Yeah, the condition is, first of all, you have to assume the earnings or shares of a child. প্ৰথমতে তোমালোকে কি কৰিব লাগিব? যিহেতু চাইল্ডৰ ওপৰত বেছ কৰি বাকীখিনি হৈ আছে, গতিকে আমি কি কৰিম? যিজন শিশু আছে সেই শিশুজনৰ আৰ্নিং বা যিটো শ্বেয়াৰ ভাগ, সেই ভাগটো আমি প্ৰথমতে এজিউম কৰিব লাগিব. Solution, you write, let share of a child is X, not only X, be ₹X. তোমালোকে লিখা, এটা শিশুৰ অংশ X টকা ধৰোঁ, এটা শিশুৰ অংশ X টকা, share of a woman will be ₹3x/2. এগৰাকী মহিলাৰ অংশ হ'ব কিমান? 3x/2 টকা, and share of a man will be 2 into 3x, twice that of a lady. What is the share of a lady? 3x/2. So we have to multiply 2 with this earning or share. যিহেতু এগৰাকী মহিলাৰ আৰ্নিংটো 3x/2 টকা আছে, আৰু সেই এগৰাকী মহিলাৰ যিটো আৰ্নিং বা শ্বেয়াৰ, সেইটো আমি কি কৰিব লাগিব? পুৰুষজনৰ দুগুণ হ'ব. সেইকাৰণে পুৰুষজনৰ দুগুণ হয়, পুৰুষৰ আৰ্নিংটো মহিলাগৰাকীৰ দুগুণ হ'ব. তেতিয়া আমি কি কৰিব লাগিব? যিটো লেডিগৰাকীৰ শ্বেয়াৰ আছে বা ওমেনগৰাকীৰ শ্বেয়াৰ আছে, সেইটো আমি 2ৰে মাল্টিপ্লাই কৰি দিম. তেতিয়া আমি কি পাম? পুৰুষৰ শ্বেয়াৰটো পাই যাম. সেইকাৰণে 2ৰে মাল্টিপ্লাই কৰা হৈছে. আফটাৰ ডেট, we have to find the total amount to be divided. আমি এতিয়া ডিভাইড কৰিবলগীয়া এমাউণ্টটো কি হৈছে? According to question, it is 1290. We have to divide 1290. আমি কি কৰিব লাগিব? 1290 টকা ডিভাইড কৰিব লাগিব. That means the sum of all these 3 shares will be 1290. গতিকে কি হ'ব? এই যে আমি শ্বেয়াৰকেইটা উলিয়ালোঁ ছেপাৰেটলি, সিহঁতৰ প্ৰত্যেকটো শ্বেয়াৰ কি কৰিলোঁ? চাইল্ডৰ কাৰণে, ওমেনৰ কাৰণে, মেনৰ কাৰণে উলিয়াই ল'লোঁ, আৰু সেইটোক যদি মই চাম কৰোঁ, সমষ্টিটো লওঁ, তেতিয়াহ'লে আমি কি পাম? টোটেল এমাউণ্টটো পাই যাম. চ' একৰ্ডিং টু কুৱেশ্যন, ইউ হেভ টু ৰাইট দিছ ইকুৱেশ্যন. এতিয়া তোমালোকে প্ৰশ্নমতে লিখি এইটো লিখিব লাগিব. 8 means 8 child, I think, no, sorry, 8 women. No, sorry. We have 8 men. That's why we multiply 8 with share of a man. সেইকাৰণে আমি কি কৰিছোঁ? যিহেতু 8জন পুৰুষ আছে, সেইকাৰণে আমি 3x, তেওঁৰ যিটো শ্বেয়াৰ, এজনৰ যিটো শ্বেয়াৰ, সেইটো 8ৰে মাল্টিপ্লাই কৰিছোঁ. Since we have 6 women, therefore we multiply 6 with 3x/2, share of a woman. Share of a woman, এজন ওমেনৰ, এগৰাকী মহিলাৰ যিটো শ্বেয়াৰ আছিলে, তাক আমি 6ৰে মাল্টিপ্লাই কৰিছোঁ. কিয় 6ৰে মাল্টিপ্লাই কৰিলোঁ? কাৰণ 6জন মহিলা আছিলে. Again, we have 10 children. তাৰপিছত কুৱেশ্যনটোত আমি পাইছোঁ যে 10গৰাকী শিশু আছে, সেইকাৰণে we multiply x, that means share of a child, with 10. 10ৰ কি কৰিলোঁ? xক মাল্টিপ্লাই কৰিলোঁ. xটো কি? এগৰাকী শিশুৰ শ্বেয়াৰ. And after this, after summing up, we get 1290. আৰু আমি যিটো চাম সেইটো পালোঁ 1290. Solve for x, xৰ কাৰণে solve কৰা, তাৰপিছত সেই আটাইকেইটা ভেলু, এই যিকেইটা ইকুৱেশ্যন আছে, টাৰ্মছ আছে, তাত পুট কৰি দিয়া. Put the values of x in these 3 part or portions.
সেই পাৰ্টকেইটাত আমি কি কৰিম এক্সৰ ভেলু পুট কৰি দিম তেতিয়া আমি পাই যাম মানুহগৰাকী বা পুৰুষৰ শ্বেয়াৰ মহিলাৰ শ্বেয়াৰ আৰু শিশুৰ শ্বেয়াৰ অসমীয়াত লিখিবা এগৰাকী পুৰুষৰ অংশ এগৰাকী মহিলাৰ অংশ আৰু এগৰাকী বা এটা শিশুৰ অংশ বাছ তেনেকৈ লিখিলে হৈ যাব আৰু লগত টকাটো লিখিব লাগিব ৰুপিজ ডোণ্ট ফৰগেট টু ৰাইট দ্য ইউনিট অসমীয়াত টকা লিখিবা ঠিক আছে Write the next question. An employer reduces the number of his employees in the ratio 9:8 and increases the wages in the ratio 14:15. There is an employer and number of employees he has reduced. এগৰাকী এমপ্লয়াৰ আছিলে নিয়োগকৰ্তা আছিলে তেওঁ কি কৰিছে কৰ্মচাৰীৰ সংখ্যাটো 9:8 অনুপাতলৈ হ্ৰাস কৰিছে That means suppose in 2020 he employed 9 men now that means in 2021 he employed 8 men তাৰমানে কি কৰিছে এজন কমাই দিছে হল similarly in the question you have seen and increases the wages in the ratio 14:15 but যেটো increment আছিল the daily wage আছিলে হেতু মানে দৈনিক যেটো মজুৰি আছিলে হেতু increase কৰিছিলে there is an increment in their daily wages that means if in 2020 he paid rupees 14 to each of his employees now in 2021 he used to pay rupees 15 that means plus 1 here minus 1 decrease plus 1 increase increment and this is decrement okay now in the question find in what ratio the wage bill will increase or decrease and find the difference in the amount of his bill First of all, you have to find the decreasing or increasing ratio of the wage bill. প্ৰথমতে আমি কি কৰিব লাগিব যেটো wage bill ওলাই তাৰমানে সব যেটো number of persons or employment কি বুলি কয় কৰ্মচাৰী আৰু এইখিনি কি বুলি কয় তেওঁলোকৰ দৈনিক মজুৰিটো লৈ পেলাই যেটো আমি এমাউন্ট পাম হেতু ডিক্ৰিজ হৈছে নে ইনক্ৰিজ হৈছে হেতু উলিয়াব লাগিব আৰু তাৰ পিছত উলিয়াব লাগিব কি find the difference in the amount of the bill if it previously 16800 আৰু উলিয়াব লাগিব কি যদি আমাৰ amount bill টো আগতে 16800 আছিল then we have to find the difference এই যেটো difference পাম আমি wage bill টো হেতু উলিয়াই লব লাগিব তাৰ কাৰণে তোমালোকে কি কৰিব লাগিব ফাৰ্স্ট এই যেটো increase আৰু decrease হৈছে হেতুক আমি part কে ভাগ কৰি লব লাগিব that means first of all we have to assume the number of employers. So, since in the solution you write, since decreasing ratio of numbers employees is 9:8, যিহেতু কৰ্মচাৰী নিয়োগৰ হ্ৰাস হোৱা অনুপাত 9:8 অসমীয়াত মন দিবা দেই ভালকে যিহেতু কি বুলি কৈছিলো যিহেতু কৰ্মচাৰীৰ সংখ্যা হ্ৰাস হোৱাৰ অনুপাত 9:8 therefore we assume that so আমি কি কৰিব লাগিব the number of employee previously be 9x প্ৰথমতে আমি ধৰিব লব লাগিব কি যে প্ৰথমতে কৰ্মচাৰী সংখ্যা 9x জন and the number of employee after decreasing after decreasing be 8x আৰু অসমীয়া লিখিবা ডট ডট দি হ্ৰাস হোৱাৰ পিছত আগতে প্ৰথমতে লিখিছা নহয় এবাৰ লিখিবা হ্ৰাস হোৱাৰ পিছত কৰ্মচাৰী সংখ্যা 8x জন now come to the daily wages increment যেটো আমাৰ daily wage increase হৈছিলে তাৰ ৰেশিওটো আছিল 14:15 অসমীয়াত লিখা আকৌ দৈনিক মজুৰিৰ বৰ্ধিত অনুপাত 14:15 দৈনিক মজুৰিৰ বৰ্ধিত অনুপাত 14:15 therefore we have to assume some another thing
আমি আৰু এটা বেলেগ বস্তু ধৰি ল'ব লাগিব সেইটো হৈছে কি let the previous wage be rupees 14y ধৰো আগৰ মজুৰি 14y টকা 14y টকা আৰু পিছৰ মজুৰি 15y টকা and the later wage be rupees 15y হ'ল এতিয়া আমি কি কৰিব লাগিব what will be the wage bill after increment and decrement increment in the ratio increment in the daily wage and decrement in the number of person যেতিয়া এইটো ইনক্ৰিমেণ্ট আৰু ডিক্ৰিমেণ্ট হ'ল বাঢ়িল আৰু কমিল কিছুমান ক্ষেত্ৰত তেতিয়া আমি কি পাম ৱেজ বিলটো আগতে কি আছিলে আৰু এতিয়া কি আছিলে what will be the previous what was the previous wage bill and what is the present wage bill সেইটো উলিয়াই ল'ব লাগিব previous wage bill আগৰ মজুৰিৰ বিল এইটো বিল বুলি লিখিবা is equal to 9x into 14y why 9x আগতে মানুহৰ সংখ্যা আছিলে 9 এতিয়া কমি গ'ল তো 9 into 14y and present wage bill is 8x into 15y দুটা simplify কৰিলে simplify them therefore what will be the increasing or decreasing ratio এতিয়া চোৱা after 126xy you see that there is a difference that means in the decrement in their wage bill that কি হৈছে যেটো wage bill asle tar eta decrement agote অলপ বেছি asle etia কম হৈছে therefore you have to write the wage bill is decrease in the ratio তোমালোকে লিখিবা মজুৰি bill হ্ৰাস হোৱা অনুপাত 126xy is to 120xy সিহঁতৰ মাজৰ যেটো ratio write it down 126 is to 120 after simplification it will be 21 is to 20 হ'ল এটোৰ আমি ডিক্ৰিজিং ৰেশিওটো পাই গলো তাৰ পিছত কি কৰিব লাগিব what is the here in the question the previous wage bill is given তো ইয়াত কোৱেশ্চনটোত আমাৰ আগৰ যেটো wage bill হেতু দিয়া আছিল মজুৰি বিলটো দিয়া আছিল গতিকে আগৰ যেটো মজুৰি বিল হেতু according to the question it is according to the assumption it is 126xy assume কৰাৰ পিছত আমি যেটো ধৰি লৈছিলো হেতু আমি কিমান পালো 126xy গতিকে according to question we will get প্ৰশ্ন মতে 126xy is equal to 16800 solve this xy is equal to 133.33 and after this the value of present wage bill will be 120xy put xy as 133.33 don't forget to write the rupees it will be 16,000 and the difference will be 16800 minus 16000 তেতিয়া তোমালোকে xy to পাবা তেতিয়া তোমালোকে যেটো present wage it is easy to find the present wage bill for the employers that wage bill to পাবলে easy hobo then find the difference between them previous minus present difference is পাৰ্থক্য is equal to লিখি দিলে হৈ গল don't forget to write rupees okay that's all for today's class